385 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান। জি এম চি এইচৰ প্ৰেক্ষাগৃহত সোমবাৰে অনুষ্ঠিত নিযুক্তি সমাৰোহত অংশ লৈ মুখ্যমন্ত্ৰীয়ে কয়, 21ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি দিছিলো। বৰ্তমানলৈ 1,25,030 গৰাকীক নিযুক্তি দিয়া হৈছে। আমি আমাৰ লক্ষ্যত উপনীত হলো। অসমৰ মহাবিদ্যালয়, ইঞ্জিনিয়াৰিং কলেজ, পলিটেকনিক আৰু স্বাস্থ্য বিভাগত আয়ুৰ্বেদিক চিকিৎসক ৰূপে প্ৰায় 400 যুৱক যুৱতীক আজি আমি নিযুক্তি পত্ৰ প্ৰদান কৰিলোঁ। এই ধাৰাবাহিক নিযুক্তি প্ৰদান কৰাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান আমাৰ চৰকাৰৰ দিনত নিযুক্তি প্ৰাপ্ত যুৱক যুৱতীৰ সংখ্যা 1,25,000 অতিক্ৰম কৰিলে। ৰাজ্যত প্ৰায় 40,000 নিযুক্তিৰ প্ৰক্ৰিয়া বৰ্তমান পৰিচালনা হৈ আছে। অহা বছৰৰ 10 মেৰ ভিতৰত ৰাজ্যত 1,50,000 নিযুক্তিৰ লক্ষ্য। এই 5 বছৰ অসমৰ বাবে স্বৰ্ণিল সময়। আৰক্ষী বিভাগ, ADRE, শিক্ষা বিভাগ আৰু আন বহুতো বিভাগত চলি থকা আটাইবোৰ নিযুক্তিক আমি চেষ্টা কৰিম যাতে 10 মেৰ আগতে সম্পূৰ্ণ কৰিব পাৰি। ইয়াৰ ফলত নিযুক্তিপ্ৰাপ্ত যুৱক যুৱতীৰ সংখ্যা 1,50,000 সংখ্যা ক্ৰছ কৰি প্ৰায় 1,60,000 হ'বগৈ। অসমৰ ইতিহাসত এই 5টা বছৰ নিযুক্তিৰ ক্ষেত্ৰত এটা স্বৰ্ণিল যুগ হৈ থাকি যাব তাক মই বিশ্বাস কৰোঁ। নিযুক্তি পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে কয়, স্বাধীনতাৰ পিছত এনেধৰণৰ নিযুক্তি হোৱা নাছিল। ৰাজ্যৰ যুৱক যুৱতীয়ে জীৱন গঢ়াৰ সংকল্প লওক। স্বাধীনতাৰ পিছত কোনো চৰকাৰে কেতিয়াও ইমান যুৱক যুৱতীক নিযুক্তি পত্ৰ দিব পৰা নাছিল। অসমত এতিয়া উচ্চ শিক্ষিত যুৱক যুৱতীৰ হতাশাৰ বাতাবৰণ আঁতৰিছে। ৰাজ্যত যোৱা 3 বছৰত নাটকীয় পৰিৱৰ্তন হৈছে। কৰ্ণাটকৰ দৰে আগশাৰীৰ ৰাজ্যসমূহেও এতিয়া অসমক হিংসা কৰে। নিযুক্তিৰ আশা আকাংক্ষাও বেছি, কৰ্মসংস্থাপনৰ তাগিদাও বেছি আৰু মানুহৰ মাজত হতাশাৰ পৰিৱৰ্তে কাম কৰাৰ আশা এটাও স্পষ্টভাৱে দেখা যায়। আজি আমাৰ ৰাজ্যত যেতিয়া আমি ছেমি কণ্ডাক্টৰৰ দৰে ইণ্ডাষ্ট্ৰি লৈ আহিবলৈ সক্ষম হৈছোঁ, ভাৰতৰ আটাইতকৈ চহকী প্ৰদেশসমূহৰো আজি আমি হিংসাৰ বলি হৈছোঁ। কৰ্ণাটকৰ মন্ত্ৰীয়ে আজি সামাজিকভাৱে ক'বলগীয়া হৈছে যে অসমত এনেবোৰ উদ্যোগ কিয় গৈছে, কৰ্ণাটকলৈ কিয় অহা নাই। দুৰ্ণৈত এখন আয়ুৰ্বেদিক মহাবিদ্যালয় নিৰ্মাণৰ কাম শীঘ্ৰেই আৰম্ভ কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ। জি এম চি এইচৰ প্ৰেক্ষাগৃহত সোমবাৰে নিযুক্তি সমাৰোহত 183 গৰাকী কাৰিকৰী শিক্ষা সঞ্চালকালয়ত, 81 গৰাকীক উচ্চ শিক্ষা সঞ্চালকালয়ত, 20 গৰাকীক ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদত প্ৰবক্তা হিচাপে আৰু 101 গৰাকীক স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত নিযুক্তি পত্ৰ প্ৰদান কৰা হয়। কেমেৰা পাৰ্চন আইনুল হকৰ সৈতে মনীন্দ্ৰ ডেকা, DY365।